পোনপ্ৰথমে আটাইকে লাইফ স্কিল পাঠশালা ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ইতিমধ্যে পোহৰে দেখুৱা দুটা পৰিঘটনা পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ সম্পৰ্কে অৱগত তোমালোকে জানা যে পোহৰ কোনো পৃষ্ঠত পৰি যদি পুনৰ আগৰ মাধ্যমলৈ উভতি আহে সেই পৰিঘটনাটো কোৱা হয় পোহৰৰ প্ৰতিফলন আনহাতে পোহৰে যেতিয়া এটা স্বচ্ছ মাধ্যমৰ পৰা আন এটা স্বচ্ছ মাধ্যমত গতি কৰে এটা স্বচ্ছ মাধ্যমৰ পৰা যেতিয়া আন এটা স্বচ্ছ মাধ্যমত প্ৰৱেশ কৰে তেনে ক্ষেত্ৰত পোহৰৰ গতিপথটো সলনি হয় পোহৰৰ যেটো ৰাস্তা সেই ৰাস্তাটো সলনি হয় আৰু সেই পৰিঘটনাটো কোৱা হয় পোহৰৰ প্ৰতিহৰণ এইখিনি জানা পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণৰ নীতিখিনি তোমালোকে পঢ়িছা নহয় জানো তো আজি মই তোমালোকক পোহৰৰ প্ৰতিফলন বা প্ৰতিহৰণ সম্পৰ্কে নকৈ আমি কেনেকৈ প্ৰতিফলন আৰু প্ৰতিহৰণ পৰিঘটনা দুটাক ভিজুৱেলি এক্সপেৰিয়েন্স কৰিব পাৰোঁ কেনেকৈ আমি চাব পাৰোঁ হেয়া এটা সৰু এক্টিভিটিৰ জৰিয়তে দেখুৱাম ঠিক আছে এক্টিভিটিটো কৰাৰ আগতে যিখিনি প্ৰয়োজনীয় সামগ্ৰী সেইখিনিৰ লগত চিনাকি কৰাই দিব বিচাৰিছোঁ আমাক লাগিব এটা লেজাৰ লাইট যিকোনো ধৰণৰ লেজাৰ লাইট হ'ব পাৰে ইভেন যে বজাৰত খেলনা পূজাৰ মেলাত যে বিক্ৰী কৰে খেলনা লেজাৰ লাইটবোৰ তেনেকুৱা এটা লেজাৰ লাইট হ'লেও আমাৰ কাৰণে সাফিচিয়েন্ট পানী লবলে ট্ৰান্সপাৰেন্ট কিবা এটা পাত্ৰ এটা ট্ৰান্সপাৰেন্ট পাত্ৰটো ডাঙৰ কাচৰ জাৰো হ'ব পাৰে বা এনেকুৱা চৌবাচা টাইপৰ কিবা এটা হ'লেই হ'ল মই এটো নিজেই মানে গ্লাস কেইখনমান লগাই বনাই লৈছো প্ৰতিফলনৰ এক্টিভিটি দেখাবৰ কাৰণে এখন দাপোন লাগিব সমতুল দাপোন হ'লেই হ'ল যিকোনো প্ৰকাৰৰ আৰু এটা প্ৰিজম আৰু অকনমান এটো কি ডেটল ওকে এই ডেটলটো কিয় আমি ব্যৱহাৰ কৰিম ক'ত ব্যৱহাৰ কৰিম হেতু আমি পিছত আলোচনা কৰিম ঠিক আছে ওকে এতিয়া হয় এক্টিভিটি লাই লেজাৰ লাইট এতিয়া মই যদি এই লেজাৰ লাইটটো অন কৰো পোহৰটো ওয়ালত পৰিছে হয় কিন্তু কথাটো হ'ল এই ৰাস্তাটো এই পথটো আমি দেখা পাইছো নেকি নাই পোৱা সাধাৰণতে কি হয় আমাৰ পোহৰৰ ক্ষেত্ৰত আমি পোহৰৰ যেটো ইম্প্যাক্ট হঠাৎ ইম্প্যাক্টটো দেখা পাওঁ ৰাস্তাটো দেখা নাপাওঁ সাধাৰণ ক্ষেত্ৰত কিন্তু মই যদি কওঁ যে আমি যদি ইচ্ছা কৰো এই পোহৰৰ যেটো গতিপথ এই গতিপথটোকে ভিজিবল কৰিব পাৰো কেনেকে ওকে আহা পানী আছে এটা মই যদি পানীত লেজাৰ লাইটটো মাৰো নিশ্চয় ইয়াত ৰাস্তাটো দেখা নাপাবা হয় না এতিয়া ইয়াত অকনমান মই ডেটল মিক্স কৰি লৈছো অলপমান মই কি মিক্স কৰি লৈছো ডেটল কিয় মিক্স কৰিলো আসলতে কি হয় জানা এই যেতিয়া মই পানীত অকনমান ডেটল মিক্স কৰি ললো এই পানীখিনি মোৰ কাৰণে কলয়ডীয় দ্ৰৱ হৈ গল কি হৈ গল কলয়ডীয় দ্ৰৱ আৰু কলয়ডীয় দ্ৰৱত কি হয় চাবা চোৱাচোন অলপ আগতে যেটো ৰাস্তা ভিজিবল নাছিল সেই ৰাস্তাটো দেখা পাইছানে সেই ৰাস্তাটো ক্লিয়াৰলি দেখা পাইছানে ওকে পানীখিনি লৰি আছে বাবে অলপমান হেৰি কৰি আছে ৰাস্তাটো এতিয়া দেখা পাইছা যেতিয়া কোনো কলয়ডীয় দ্ৰৱৰ মাজেৰে পোহৰ পাৰ হৈ যায় পোহৰৰ যে গতিপথ হয় ভিজিবল হয় হেতু দৃশ্যমান হয় আৰু এই পৰিঘটনাটো কোৱা হয় পোহৰৰ টিন্ডেল এফেক্ট আমাৰ ক্লাস 10 ৰ 11 নম্বৰ যেটো চেপ্টাৰ সেই চেপ্টাৰটো টিন্ডেল এফেক্টৰ বিষয়ে লিখা আছে এই টিন্ডেল এফেক্টৰ বাবে আমি কলয়ডীয় দ্ৰৱ এটা হলেই হল এটা কলয়ডীয় দ্ৰৱটো যে ডেটল দি বনাব লাগিব তেনেকুৱা কথা নাই যদি ঘৰত ফিনাইল আছে বা গাখীৰ অকনমান গাখীৰ দিলেও হ'ব নাইবা চকৰ গুৰি অকমান মিক্স কৰি দিলেও আমাৰ কাৰণে কলয়ডীয় দ্ৰৱ এটা প্ৰস্তুত হৈ যাব আৰু আমি তাৰ মাজেৰে যেতিয়া লাইট পোহৰ যাবলৈ দিম সেই পোহৰৰ পথটো দৃশ্যমান হ'ব এতিয়া এই টিন্ডেল এফেক্টৰ সহায়ত পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ এক্টিভিটিটো আমি চাওঁ ঠিক আছে আহা সো কি কৰিম এখন সমতুল দাপোন মুটাত আছে দেখাই পাইছা ভাঙা চিঙা কবলগীয়া নাই যি হয় মোৰ হাতৰ পৰা পৰি ভাঙিছে তো ভাঙা চিঙা এখন দাপোন হলেই হল কবলগীয়া নাই মই এখন ধুনীয়াকৈ পানীত প্লেস কৰিম আৰু ভালকৈ চাবা মই যেতিয়া
লেজাৰ লাইটটো অন কৰিছোঁ কি হৈছে পোহৰটো গৈ পোহৰৰ ৰশ্মি গৈ দাপোনখনত পৰি আকৌ উভতি আহিছেনে আহিছে আহিছে ইয়েছ এটুকে হ'ল পোহৰৰ প্ৰতিফলন অৰ্থাৎ পোহৰ কি হৈছে কোনো এখন পৃষ্ঠত পৰি পুনৰ আগৰ মাধ্যমলৈ উভতি আহিছে এটা ভালকে চোৱাচোন মই যদি এংগেলটো বঢ়াই গৈ থাকো অৰ্থাৎ আমাৰ আপতন কোণটো বঢ়াই গৈ থাকো পোহৰৰ যি ৰশ্মি প্ৰতিফলিত ৰশ্মি হেও বেছিকে বেকা হৈ গৈ আছে নে চোৱা চোৱা যিমান মই পোহৰ বেকা কৰিছো হিমান বেছিকে প্ৰতিফলিত ৰশ্মিডালো বেকা হৈছে আকৌ মোৰ আপতিত ৰশ্মি অৰ্থাৎ মই পোহৰটো যিমান সিধাকে মাৰিম আপতন কোণৰ মান যিমান সৰু কৰি গৈ আছো ভালকে মন কৰা প্ৰতিফলন কোণৰ মানো সৰু হৈ আহিছে ইন ফ্যাক্ট মই যদি একদম সিধা কৰি দিওঁ চোৱা এই ক্ষেত্ৰত কি হৈছে আপতন কোণ কি শূন্য যদি আপতন কোণ শূন্য প্ৰতিফলন কোণ কি হ'ব শূন্য সেই কাৰণে অহা বাটেৰে এই পোহৰ ঘূৰি গৈছে হয় নে এটোই আমি কিতাপত পঢ়িছিলো নে ইয়েস এটোই তো আমাৰ কাৰণে পোহৰৰ প্ৰতিফলনৰ সূত্ৰ প্ৰথম হল আপতিত ৰশ্মি এডাল আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু ইয়াত যদি এটা লম্ব দানু ইহত একেখন সমতলত থাকিব আৰু এই আপতন কোণৰ মান প্ৰতিফলন কোণৰ মানৰ সমান এতিয়া আমি আগবঢ়ো আমাৰ দ্বিতীয়টো এক্টিভিটি অৰ্থাৎ পোহৰৰ প্ৰতিহৰণ আমি কি জানো যে পোহৰ এটা স্বচ্ছ মাধ্যমৰ পৰা কত প্ৰৱেশ কৰিব লাগিব আন এটা স্বচ্ছ মাধ্যমত প্ৰৱেশ কৰিব লাগিব আৰু প্ৰৱেশ কৰোতে সন্ধিস্থলত তাৰ গতিপথটো সলনি হ'ব চাওচোন সলনি হয় নে নহয় যেতিয়া ইয়াত কোনো প্ৰিজম নাই আমাৰ পোহৰৰ গতিপথটো আমাৰ সিধাই পাৰ হৈ গৈছে এতিয়া চাও এটা ৰাস্তা পথতে মই প্ৰিজমটো থওঁ তাৰ গতিপথটো সলনি হয় নে নহয় চোৱাচোন বেকা হৈছে চোৱা পোহৰটো এফালে গৈছে ইয়াত প্ৰতিহৰণ হোৱাৰ পিছত কোনফালে গৈছে দিশটো সলনি কৰিছে নে মই অকণমান যে প্ৰিজমটো ঘূৰাই দিওঁ ভালকে মন কৰিব পাৰিবা এই মুহূৰ্তত চোৱা মই লাহে লাহে ঘূৰাই দিছো গতিপথটো বেছিকে সলনি হৈ গৈছে এটা সময়ত গতিপথটো কোনফালে ওলাই গৈছে চোৱাচোন এইফালে সোমাই এইটো দিশে ওলাই গৈছে সো পোহৰৰ গতিপথটো সলনি হৈছে কিয় হৈছে কাৰণ এই ক্ষেত্ৰত পোহৰ এবাৰ ক'ত সোমাইছে পোহৰ এবাৰ এই কলয়ডীয় দ্ৰৱ আমাৰ পানীৰ পৰা কাছত সোমাইছে আকৌ দ্বিতীয়বাৰ কি হৈছে কাছৰ পৰা ওলাই গৈছে কলৈকে পানীলৈকে আৰু এই দুবাৰ প্ৰতিহৰণ হোৱাৰ কাৰণে তাৰ যি গতিপথ সেই সম্পূৰ্ণ গতিপথটোৱে সলনি হৈছে আৰু এয়া হৈছে পোহৰৰ প্ৰতিহৰণ এনেকুৱা সৰু সৰু এক্টিভিটি যিবোৰ এক্টিভিটি তোমালোকে ঘৰত কৰিব পৰা আৰু সেই এক্টিভিটিৰে আমি আমাৰ বিজ্ঞানৰ যি ভয় লগা কিছুমান কনসেপ্ট আসলে ভয় লগা নহয় কেৱল আমি উপস্থাপন কেতিয়াবা ভয় লগাকে কৰো সেই কনসেপ্টবোৰ খুব সহজে বুজি পাবা ঠিক আছে আশা কৰো পুনৰবাৰ ইয়াৰ পিছত আমি লগ পাম এটা নতুন এক্টিভিটি লৈ থ্যাংক ইউ